বিজেপিক রুধিবলৈ বিরোধীৰ চক্রব্যূহ। উত্তৰত আপ, দক্ষিণত কংগ্ৰেছ, পূবত টিএমসির দনশালী। লোকসভা নির্বাচন আৰু তাৰ পূৰ্বে কেইবাখনো ৰাজ্যত অনুষ্ঠিত হবলগীয়া বিধানসভা নির্বাচনত বিজেপিক ধৰাশায়ী কৰিবলৈ বিৰোধী শিবিৰে চলাইছে ব্যাপক কুচকাওয়াজ। দেশৰ উত্তৰ, দক্ষিণ আৰু পূব প্ৰান্তৰ পৰা ৰণদণ্ডুবি বজাইছে তিনিটা বিৰোধী ৰাষ্ট্ৰীয় ৰাজনৈতিক দলে। তিনিও দিশৰ পৰা বিজেপিক আক্ৰমণৰ নেতৃত্বত ক্ৰমে অৰবিন্দ কেজৰিৱাল, ৰাহুল গান্ধী আৰু মমতা বেনাৰ্জী। কাৰ্যত দেশৰ ৰাজনৈতিক ক্ষেত্ৰখনত গঢ়ি উঠিছে বিজেপি বিৰোধী এক চক্ৰব্যূহ। ভাৰতৰ উত্তৰ দিশত থকা দিল্লীত আৰম্ভ হৈছে আম আদমি পাৰ্টীৰ বিজেপি বিৰোধী অভিযান। ৰাষ্ট্ৰীয় দলৰ স্বীকৃতি লাভৰ পাছতেই ৰণনীতি সলাইছে আপে। পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক পোনপটীয়া আক্ৰমণ কৰাৰ পৰা আঁতৰি থকা আপৰ মুৰব্বী অৰবিন্দ কেজৰিৱালৰ এতিয়া আক্ৰমণৰ লক্ষ্য প্ৰধানমন্ত্ৰী মোদী। ঘৰ ঘৰ নালী, ঘৰ ঘৰ গেছ, জিচকি লাঠি উচকি ভেঁস, বনেগা পকৌড়া, বনেগি চায়ে, স্কুল অস্পতাল ভাড়নে যায়। আম আদমি সে মন কি বাত আর আপনে ভাই সে ধন কি বাত। আপ নেতাগৰাকীয়ে বিজেপি বিৰোধী এই অভিযানত অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে প্ৰধানমন্ত্ৰীৰ শিক্ষাৰ প্ৰসংগ। মোদী জী কম পঢ়ে লিখে হ্যাঁ, উনকো সমঝ নহীঁ হ্যায় কি কৰনা ক্যা। অডানী আকে বতাতা হ্যায়, পয়সা ইয়াহাঁ লগা লো, ইস দেশ মে চলতে হ্যায়, ওয়াহাঁ কি ইয়ে কম্পানী খরিদ লেতে হ্যায়, ইডি কো আর সিবিআই কো ইসকে পিছে লগা দো। সমান্তৰালকৈ দিল্লীৰ পৰাই আৰম্ভ হৈছে আপৰ পোষ্টাৰ। প্ৰথমে ৰাজহুৱা স্থানত মোদী হাতাও দেশ বচাও পোষ্টাৰ আঁৰি বিজেপিৰ বিৰুদ্ধে যুদ্ধ ঘোষণা আপৰ। এইবাৰ নতুন পোষ্টাৰ লৈ বিজেপিৰ বিৰুদ্ধে যুঁজত নামিছে আপ। আক্ৰমণৰ লক্ষ্য প্ৰধানমন্ত্ৰী মোদী। আপৰ কাৰ্যালয় আইটিঅ' মেট্ৰ' ষ্টেচনৰ বাহিৰত এইসমূহ নতুন পোষ্টাৰ আঁৰি আপৰ প্ৰশ্ন। ভাৰতৰ প্ৰধানমন্ত্ৰী লিখা পঢ়া থকা হ'ব লাগেনে? ইতিমধ্যে দেশৰ 22খন ৰাজ্যতো আৰম্ভ হৈছে দলটোৰ পোষ্টাৰ ৱাৰ। 22 ৰাজ্যো মে অলগ অলগ ভাষাও মে ইয়ে পোষ্টাৰ পুৰে দেশ ভৰ মে লগায়ে যা ৰহে। আনহাতে দেশৰ পূব প্ৰান্তৰ পশ্চিমবংগত বিজেপিৰ বিৰুদ্ধে ৰণচালী টিএমসি নেত্ৰী মমতা বেনাৰ্জীৰ। কলকাতাত বৃহৎ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণেৰে দেশৰ সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। বিজেপিৰ বিৰুদ্ধে লুণ্ঠনৰ অভিযোগ তুলি নেত্ৰীগৰাকীয়ে দিছে ইফালে। দক্ষিণ ভাৰতৰ ৰাজ্য কৰ্ণাটকৰ পৰা ৰাহুল গান্ধীৰ নেতৃত্বত চলিব বিজেপি বিৰোধী অভিযান। কোলাৰৰ যি ঠাইত মোদী উপাধিক লৈ বিতৰ্কিত মন্তব্য কৰি শাস্তিৰ সন্মুখীন হৈছে তাৰ পৰাই অহা 5 এপ্ৰিলত বিজেপি বিৰোধী সত্যমেৱ জয়তে অভিযান আৰম্ভ কৰিব ৰাহুল গান্ধীয়ে। দেশব্যাপী চলিব এই অভিযান। বুধবাৰে সংবাদমেলযোগে এই কথা সদৰি কৰিছে কৰ্ণাটক কংগ্ৰেছৰ সভাপতি ডি কে শিৱকুমাৰে। বিজেপিয়ে এতিয়া কি ৰণনীতি গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। নেশ্যনেল ডেস্ক, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।